গাইজ গুড মৰ্ণিং কেনেকুৱা আছে আশা কৰি ভালে আছে তো আজি দেখাব আহিছোঁ যিটো ৱাল হেঙিং কমোডৰ যিটো আপোনাৰ ফ্লাছ বাল্বৰ প্ৰব্লেম এই বেছিভাগেই আমাৰ চাব পাইছে গেছকেটটোতে হয় এইটো গেছকেটটো দেখা পাইছে ন ক'লা গেছকেটটো সেই গেছকেটটোৰ প্ৰব্লেমটো হয় লিকেজ হৈ থাকে পানীটো অনবৰত আহি থাকে তো আমি এইটো আজি চেঞ্জ কৰি দিছোঁ নতুন এটা লগাই দিছোঁ কেনেকুৱা কি লিকেজটো কি সজায় আৰু বক্স ৰেঞ্চ লৈ ল'ব বক্স ৰেঞ্চটি ধুনীয়াকৈ টাইট কৰি ল'ব লাগিব টাইট কৰাৰ পিছত যিটো আপোনাৰ লিকেজ প্ৰব্লেমটো ঠিক হৈ যাব এই গেছকেটটো বেছিভাগ বেয়া হয় তো চাব পাইছে মই এবাৰ পুছ কৰি দেখাইছোঁ স্প্ৰিংটো লগাই লওঁ তো আপোনালোকে যদি নিজেও বনাব পাৰে কোনো কথা নাই তো দেখা পাইছে মোৰ এইটো চুইচটো টাইট হৈ গ'ল মই এতিয়া এইটো ফ্লাছ কৰিছোঁ এইটো দেখা পাইছে এইটো ভাল হৈ গ'ল আগতে লিকেজ যিটো অনবৰত পানী আহি আছিলে সেইটো এতিয়া নাহে খুব ধুনীয়াকৈ ভাল হৈ গ'ল তো আজি আমাৰ এইটো দুবাৰমান মই কৰি দিলোঁ মালিকক দেখাই দিছোঁ কথাটো তো আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব কৰিব নমস্কাৰ